নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল আৰু পোনপ্ৰথমে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আলিয়া ফকাছলৈ। আৰু আজি যদি আপুনি ফাৰ্ষ্ট টাইম মোৰ চেনেললৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব বাটনটো দবাই লওক আৰু ওচৰতে যিটো ঘণ্টা আছে সেইটো দবাবলৈ একদম নপাহৰিব। গতিকে ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ আগলৈ আকৌ লৈ আহিছোঁ মোৰ এটা নতুন য়োগাৰ ভিডিঅ'। আৰু এই য়োগাটো হৈছে 7 নম্বৰ সহজ প্ৰাণায়াম। আৰু এই য়োগাটোৰ প্ৰফিটসমূহ হৈছে বিশেষকৈ আপোনালোকে যদি কাহ চৰ্দি আদিত ভুগি আছে তেনেহ'লে এই কাহ চৰ্দিৰ পৰা মুক্তি কেনেকৈ পাব তাৰ এটা বহুত ভাল এটা উপকৰণ লৈ আহিছোঁ। গতিকে আপোনালোকে এই সহজ প্ৰাণায়ামটো মই যেনেদৰে দেখাম তেনেকৈ কৰিব, তেনেহ'লে আপোনালোকৰ যিটো কাহ চৰ্দি ভুগি আছে সেইটো একদম নাইকিয়া হৈ যাব। গতিকে ফ্ৰেণ্ডছ, পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' লেটছ গ'। প্ৰথমে যিকোনো এটা আসনত পোন হৈ বহি ল'ব। এতিয়া হাতৰ মধ্যমা আৰু তৰ্জনী আঙুলি ভাঁজ কৰি হাতৰ তলুৱা লগাব সোঁ হাতখনেৰে। এতিয়া বুঢ়া আঙুলিৰে নাকৰ সোঁ পিন্ধা বন্ধ কৰি বাওঁ নাকেৰে লাহে লাহে পুৰা দমে বায়ু আকৰ্ষণ কৰিব। বায়ু আকৰ্ষণ শেষ হোৱাৰ লগে লগে অনামিকা আৰু কনিষ্ঠা আঙুলিৰ দ্বাৰা বাওঁ নাকৰ পিন্ধা বন্ধ কৰি সোঁ নাকেৰে লাহে লাহে বায়ু ৰেচন কৰিব। ৰেচন সমাধা হ'লে আকৌ সোঁ নাকেৰে বায়ু আকৰ্ষণ কৰিব। বায়ু আকৰ্ষণ শেষ হ'লে বুঢ়া আঙুলিৰে সোঁ নাকৰ বিন্ধা বন্ধ কৰি বাওঁ নাকেৰে লাহে লাহে বায়ু ৰেচন কৰিব। ইয়াত যিটো ৰেচন বুলি কোৱা হৈছে, এই ৰেচনৰ অৰ্থ হৈছে এৰি দিয়া আৰু আকৰ্ষণ মানে হৈছে উশাহটো গ্ৰহণ কৰা। এতিয়া আপুনি উশাহটো যিমান ল'ব আকৰ্ষণ কৰিব তাতকৈ ৰেচনত বেছি গুৰুত্ব দিব। ৰেচন যাতে বেছি সময় হয় আকৰ্ষণতকৈ। এতিয়া বাওঁ নাকেৰে পূৰক আৰু সোঁ নাকেৰে ৰেচক, আকৌ সোঁ নাকেৰে পূৰক আৰু বাওঁ নাকেৰে ৰেচক মিলি এটা পূৰ্ণাংগ ব্যায়াম হয়। একে আসনত বহি 15ৰ পৰা 20 বাৰলৈ এই প্ৰাণায়ামটো অনুষ্ঠান কৰিব। ইয়াত বেছি কৰিলেও একো অপকাৰ নাই, ক্ষতি নাই। গতিকে আপোনালোকে যিমান সময় পাৰে কৰিব পাৰে। এই ব্যায়ামটোৰ আন কেইটামান উপকাৰিতা হৈছে শ্লেষ্মা ৰোগ দূৰ কৰে, দেহক প্ৰাণ শক্তি সম্পন্ন কৰে আৰু নাড়ীবিলাক শোধন কৰে। আৰু ইয়াৰ লগতে মই কৈ দিলোঁ চৰ্দি কাহত ই খুবেই উপকাৰী। শেষত বাওঁ নাকেৰে উশাহ এৰি দি এই ব্যায়ামটো শেষ কৰিব। এই ৰোগ নিৰাময়ত এই সহজ প্ৰাণায়ামে বহুতে ভাল কাম কৰে। গতিকে আপোনালোকে এই য়োগাটো সদায় ট্ৰাই কৰিব। মই আগতে কৈছোঁ যে য়োগাবোৰ সদায় মৰ্ণিং কৰিলে বেছি ফল পোৱা যায়। আৰু মৰ্ণিং নকৰিলেও আপোনালোকে খোৱাৰ 4 ঘণ্টামান পিছত ব্যায়ামটো কৰিব। সকলো ব্যায়ামেই 4 ঘণ্টাৰ পিছত, খোৱাৰ 4 ঘণ্টাৰ পিছত ব্যায়াম কৰিব লাগে, তেতিয়াহ'লে অপকাৰ একো নকৰে। কাৰণ ভৰ্তি পেটত কেতিয়াও য়োগা নহয়। গতিকে এই কথাখিনি মনত ৰাখি আপোনালোকে যদি মই দিয়া যিখিনি য়োগা সেইখিনি যদি ডেইলি কৰে তেনেহ'লে আপোনালোকে নিশ্চয় তাৰ প্ৰফিট পাব। গতিকে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিব, কাৰণ আপোনালোকৰ এটা লাইক পালে মোৰ সঁচাই বহুত ভাল লাগে। আৰু সদায় সুখী থাকক, সুস্থ থাকক আৰু আনকো সুখী কৰিবলৈ যত্ন কৰক। চ' আজিলৈ বাই বাই।